18 মই জয়ন্ত মাধব গোস্বামী গুৱাহাটীত আনসারুল্লাহ বাংলা টিমৰ সদস্যক গ্ৰেপ্তাৰ পল্টন বজাৰ ষ্টেচনত গ্ৰেপ্তাৰ কৰা হৈছে দুই দুৰ্ধৰ্ষ উগ্ৰপন্থীক দুই উগ্ৰপন্থী বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছৰে আহিছিল গুৱাহাটীলৈ অসম আৰক্ষীৰ বিশেষ শাখালৈ নিয়া হৈছে দুয়োকে এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা আছিল দুই উগ্ৰপন্থীৰ জনাইছো ব্ৰেকিং নিউজ পল্টন বজাৰত আনসারুল্লাহ বাংলা টিমৰ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে পল্টন বজাৰ ষ্টেচনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই দুৰ্ধৰ্ষ উগ্ৰপন্থীক দুই উগ্ৰপন্থী বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছৰে আহিছিল গুৱাহাটীলৈ অসম আৰক্ষীৰ বিশেষ শাখালৈ নিয়া হৈছে দুয়োকে আমি দুয়োজনৰ ফটোগ্ৰাফ এই মুহূৰ্তত দেখুৱাইছোঁ এই আলোকচিত্ৰ এয়া হৈছে দুই উগ্ৰপন্থী এ কিউ আই এছৰ দুই সদস্য এই দুই দুৰ্ধৰ্ষ উগ্ৰপন্থীক গুৱাহাটী ৰেলৱে ষ্টেচনত গ্ৰেপ্তাৰ কৰা হৈছে বাহাৰ মিয়া আৰু ৰসুল হক দ্বাৰকা এক্সপ্ৰেছেৰে গুৱাহাটীলৈ আহিছিল অসম আৰক্ষীৰ বিশেষ শাখালৈ নি বৰ্তমান জেৰা চলাই থকা হৈছে এ কিউ আই এছৰ নেতাক আধাৰ কাৰ্ডকে ধৰি বিভিন্ন নথি পত্ৰ প্ৰস্তুত কৰি সহায় কৰিছিল গুৱাহাটী আগৰতলা হৈ বাংলাদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছিল দুই উগ্ৰপন্থীয়ে সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ আমি পোনপটীয়া সম্প্ৰচাৰত দীপাংকৰ এক চাঞ্চল্যকৰ খবৰ এইখিনি মুহূৰ্তত গুৱাহাটীত পল্টন বজাৰ ৰেলৱে ষ্টেচনত দুই এ কিউ আই এছৰ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে আৰু নিশ্চয় যোৱাকালি আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত সেই দুয়োজন উগ্ৰপন্থীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু গুজৰাটৰ পৰা তেওঁলোক বাংলাদেশী অভিমুখে গৈ আছিল আৰু তেনেস্থলতে গুৱাহাটী ৰেলৱে ষ্টেচনত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু দুয়োজন সদস্যৰ পৰা বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু তেওঁলোকক বিশেষকৈ বাংলাদেশৰ যিটো আল কায়দাৰ দুৰ্ধৰ্ষ এটা উগ্ৰপন্থী সংগঠন সেই সংগঠনৰ সৈতে তেওঁলোকৰ প্ৰত্যক্ষ এক প্ৰকাৰ জড়িত আৰক্ষীয়ে খবৰ লগতে তথ্যভিত্তিক তেওঁলোকে কিছু তথ্য প্ৰমাণ লাভ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকক যোৱাকালি নিশা গুৱাহাটীৰ কাহিলীপাৰা স্থিত এছ বিত তেওঁলোকক নিশা ৰখা হৈছে আৰু তেওঁলোকক জেৰা চলোৱা হৈছে কিন্তু আৰক্ষীৰ শীৰ্ষ বিষয়াৰ জেৰাৰ পৰা বৰ্তমান বিৰত আছে সেই দুই সদস্য কিন্তু আজি তেওঁলোকক তাৰ স্বত্বেও কিন্তু তেওঁলোকক আজি গুৱাহাটীৰ স্পেচিয়েল কোৰ্টত হাজিৰ কৰোৱা হ'ব কৰি তেওঁলোকক হয়তো 10 বা 12 দিনৰ বাবে পুনৰ আৰক্ষীয়ে জিম্মাত বিচাৰিব কাৰণ তেওঁলোকৰ পৰা কি ধৰণৰ তথ্য উলিয়াব পাৰে আৰক্ষীয়ে এক প্ৰকাৰ ডাঙৰ প্ৰত্যাহ্বান হ'ব কাৰণ কিছুদিন পূৰ্বে আমি বৰপেটা কওঁ ধুবুৰী কওঁ আদি বিভিন্ন স্থানত জেহাদী গ্ৰেপ্তাৰ হৈছিলে কিছুদিন পূৰ্বে গুৱাহাটীৰ আই আই টি যিখন উচ্চ শিক্ষা প্ৰতিষ্ঠান তাতে এক প্ৰকাৰ আই চি চিৰ সদস্য আনকি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল আৰক্ষীয়ে তেনে সময়তে উত্তৰ পূবৰ এক প্ৰকাৰ যিটো দুৱাৰমুখ গুৱাহাটী মহানগৰীত এইদৰে দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠনৰ সদস্য গ্ৰেপ্তাৰ হোৱা খবৰটোৱে কিন্তু কোনো এজন লোকে বা আৰক্ষীৰ ভিতৰ চোৱাই কিন্তু সহজভাৱে মানি ল'ব পৰা নাই বিশেষকৈ গুজৰাটৰ পৰা যিটো বাংলাদেশৰ লিংক সেয়া গুৱাহাটী আগৰতলা হৈ যিটো আহ যাহ চলি আছিল তেওঁলোকে কি ধৰণৰ ঘটনাৰ সূত্ৰপাতৰ উদ্দেশ্যে বা কিহৰ বাবে তেওঁলোকে এই ধৰণৰ এটা আহ যাহ চলাইছিলে গোটেই বিষয়টো সন্দৰ্ভত আৰক্ষীয়ে এক প্ৰকাৰ জোৰদাৰ অভিযান আৰম্ভ কৰিছে তাৰে মাজতে ৰসুল হওক আৰু আনজন যিটো দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠনৰ সদস্যক গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছে তাকো সমগ্ৰ বিষয়টোক লৈ এটা পশ্চিমবংগৰ লিংক পোৱা গৈছে আৰু তেওঁলোকক বিশেষকৈ বাংলাদেশৰ যি নাগৰিকত্বৰ প্ৰমাণ পত্ৰৰ লগতে পাছপৰ্টো আৰক্ষীয়ে উদ্ধাৰ কৰিছে গোটেই বিষয়টোত আৰক্ষীয়ে আৰু কিছু অনুসন্ধানৰ প্ৰয়োজন হ'ব কাৰণ মাত্ৰ 6 মাহৰ ব্যৱধানত যদি চোৱা যায় তেতিয়াহ'লে এয়া হৈছে পঞ্চমটো দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠনৰ সদস্য সেয়া আল কায়দাই হওক বা জেহাদীৰ কথাই কওঁ অথবা আই চি এছ আদি দুৰ্ধৰ্ষ বাংলাদেশৰ বা পাকিস্তানৰ সৈতে লিংক থকা এইদৰে মৌলবাদী সংগঠনৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে তাকো গুৱাহাটী ৰেলৱে ষ্টেচনত অৰ্থাৎ এটা কথা প্ৰমাণ হৈছে যে গুৱাহাটী ৰেলৱে ষ্টেচনৰ মাজেৰে কিন্তু এইদৰে উগ্ৰপন্থী সংগঠনৰ কিন্তু দৈনিক আহ যাহ প্ৰায় চলি থাকে সেয়া পুনৰ কথা এটা প্ৰমাণ হ'ল তাৰে মাজতে দুটা দুৰ্ধৰ্ষ সংগঠনৰ সদস্য গ্ৰেপ্তাৰ হৈছে গতিকে তেওঁলোকক গুৱাহাটীৰ আৰক্ষীৰ বিশেষ শাখাত ৰাখি যোৱা নিশা তেওঁলোকক জেৰা চলোৱা হ'ল আজি তেওঁলোকক জেৰা চলোৱা হ'ব তাৰপিছত তেওঁলোকক কোৰ্টত হাজিৰ কৰোৱা হ'ব আজি দুপৰীয়া ভাগত তেওঁলোকক কোৰ্টত হাজিৰ কৰোৱাৰ পিছত তেওঁলোকক 12 দিনৰ বাবে আৰক্ষীয়ে পুনৰ জিম্মাত বিচাৰিব তাৰপিছত তেওঁলোকক অধিক কি নতুন তথ্য উলিয়াব পাৰে ৰাজ্যখনৰ নিৰাপত্তাৰ ক্ষেত্ৰত এটা প্ৰত্যাহ্বান এই মুহূৰ্তত যিহেতু গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দীপাংকৰ ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ কথা আপুনি জনাইছে মৰিগাঁও গোৱালপাৰা ধুবুৰী বৰপেটা বিভিন্ন প্ৰান্তৰ পৰা এ কিউ আই এছ আল কায়দা ইণ্ডিয়ান চাব কণ্টিনেণ্টৰ কেইবাটাও মডিউল ইতিমধ্যেই উৎখাত কৰা হৈছে শেহতীয়াকৈ আই এছৰ দুই দুৰ্ধৰ্ষ কেডাৰক ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল তাৰপিছত আই আই টি গুৱাহাটীৰ লিংক গতিকে এনেসমূহ কাৰ্যকলাপে এই কথাই প্ৰতিপন্ন কৰিছে যে অসমত এতিয়া এনেদৰেই এইসমূহ জেহাদী সংগঠনে বাৰুকৈ শিপাই গৈছে আৰু যাৰ পৰা নিয়ন্ত্ৰণ হৈ আছে উত্তৰ পূৰ্বাঞ্চল লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা এই নেটৱৰ্ক নিয়ন্ত্ৰণ হৈ আছে সক্ৰিয় ৰূপত
নিশ্চয় জয়ন্ত, যদি আমি শিপাডাল চাওঁ তেতিয়াহ'লে নামনি অসমৰ পিনে এই ধৰণৰ মৌলবাদী সংগঠনৰ কিন্তু কুচকাৱাজ বেছি দেখিবলৈ পোৱা গৈছে। এয়া যদি আমি মৰিগাঁৱৰ কথা কৈছোঁ, গোৱালপাৰা, বৰপেটা, ঠিক একেদৰে আমি ধুবুৰী, এই গোটেই বিষয়সমূহ যদি চাওঁ তেতিয়াহ'লে বিশেষকৈ নামনি অসমত তেওঁলোকৰ ঘাটি পতাক লৈ এক প্ৰকাৰ ডাঙৰ এটা চোৰাংচোৱাৰ তথ্য প্ৰকাশ কৰিছে আৰক্ষীৰ ফালৰ পৰা। আৰু সেই বিষয়টোক লৈ যোৱাকালি পুনৰ এটা মৌলবাদী সংগঠনৰ দুই সদস্য গ্ৰেপ্তাৰ হোৱা বিষয়টোক লৈ কিন্তু এক প্ৰকাৰ অসম আৰক্ষীৰ মাজত হাহাকাৰ লগাইছে। তেওঁলোকে নিৰ্বিঘ্নে গুৱাহাটী মহানগৰীৰ মাজেৰে তেওঁলোকে আহ-যাহ চলাইছে। তাকো গুজৰাটৰ দ্বাৰকা এক্সপ্ৰেছত উঠি আহি তেওঁলোকে গুৱাহাটী হৈ আগৰতলা হৈ তেওঁলোকে বাংলাদেশ অভিমুখে ৰাওনা হৈছে। গতিকে তাৰপিছত তেওঁলোকৰ হাতৰ পৰা কোনো উদ্যত মাৰণাস্ত্ৰ উদ্ধাৰ নকৰিলেও কিন্তু তেওঁলোকৰ যিটো কুচকাৱাজ বা তেওঁলোকৰ যিটো গুৰুত্বপূৰ্ণ নথিসহ বা তেওঁলোকৰ পৰা আৰু কি আৰক্ষীয়ে নতুন খবৰ উলিয়াব পাৰে তাক লৈ কিন্তু আৰক্ষীয়ে ডাঙৰ প্ৰত্যাহ্বান হ'ব। তাকো কৈছোঁ যে গুৱাহাটীৰ আমিনগাঁৱত থকা যিখন IIT, যিখন অসমৰ এখন আগশাৰীৰ উচ্চ শিক্ষা প্ৰতিষ্ঠান, তাতেই এক প্ৰকাৰ ICCৰ ঘাটি বুলি কিছু সময় দুদিন পূৰ্বে অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চে ইতিমধ্যে প্ৰকাশ কৰিছিল দুজনকৈ দুদৰ্শ সদস্যক গ্ৰেপ্তাৰ কৰিছিলে। তাৰপিছত তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল, ঠিকেই। তাৰপিছত কিন্তু পুনৰ এই ধৰণৰ উগ্ৰপন্থী সংগঠনৰ এক প্ৰকাৰ কুচকাৱাজ বা তেওঁলোকৰ এক প্ৰকাৰ যি লক্ষণীয় হ'ব। আপুনি জনাইছে যে 12 দিনৰ জিম্মাত লোৱাৰ পিছত আৰু কেনেকুৱা ধৰণৰ তথ্য লাভ কৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব। ধন্যবাদ জনাইছোঁ দীপাংকৰ এইখিনি মুহূৰ্তত। আৰক্ষীৰ এটা বৃহৎ সফলতা এই মুহূৰ্তত বিশেষ সূত্ৰৰ পম খেদি দ্বাৰকা এক্সপ্ৰেছৰ পৰা গুৱাহাটীত উপস্থিত হোৱাৰ পিছতে এই দুই দুৰ্ধৰ্ষ AQIS-ৰ সদস্যক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। AQIS-ৰ নেতাসকলক আধাৰ কাৰ্ডকে ধৰি অন্যান্য নথি পত্ৰ প্ৰস্তুত কৰি যোগান ধৰি আহিছিল এই দুই সদস্যই।